हाय एवरीवन आल्पनास किचेन लई आपनालोक सकलोके पुनर स्वागतम जनाइसु। आजि मय पका कलर रेसिपी एटा लई आइछु आपनालोक लई। कल बेसिकै पकि रहि गले आमि सकलोके खाइ बेया पाउ नहय जानु, किन्तु पेलाइ निदि आमि जदि एनेकै केक बनाय खाउ तेने होले खाबोलै जथेष्ट सुस्वादु हय। मोरो जथेष्टखिनि पका कल आसिले आरो हिखिनि मय एनेकै चकलेट केक बनालु। एनेकै खाइ सकलोके भालै पाले आरो मय भाबिलु जे रेसिपिटो आपनालोकर लगतो शेयर करू। आशा करू आपनालोकौ बनाय ভাল পাব। গুটিকে পলম নকৰি বলো ৰেচিপিটো লৈ যাও। কেকটো বনাবলৈ প্ৰথমতে মই কেকৰ বাটিটো ৰেডি কৰি লৈছো। ইয়াতে মই অকমান ৰিফাইন তেল সানি লৈছো আৰু এক চামুচ ময়দা দি চাৰিওফালে ভালদৰে জোকাৰি জোকাৰি মিলাই লৈছো আৰু অতিৰিক্ত ময়দাখিনি পেলাই দিছো। এয়া মোৰ কেকৰ বাটিটো ৰেডি হৈ গ'ল। ৰেচিপিটো বনাবলৈ প্ৰথমে মই এয়া পকা কলখিনি লৈছো। কলখিনি যথেষ্ট পকি গৈছিলে আৰু অকণমান ৰহি গৈছিলে, গতিকে খাবলৈ এনেকৈ ভাল নালাগে। সেইকাৰণে মই ভাবিলোঁ কেককে বনাই পেলাওঁ। এতিয়া মই বাকলিখিনি গুচাই লৈছোঁ আৰু কলখিনি এটা বাটিত লৈ লৈছোঁ। এতিয়া কলখিনি হাতেৰে বা কাটা চামুচেৰে বা যিকোনো উপায়েৰে এনেকৈ পিটিকি ল'ব। ভালদৰে মিহিকৈ পিটিকিব লাগিব, চাব যাতে গোটা গোটা ৰৈ নাযায়। এতিয়া ইয়াতে মই একাপ ময়দা আৰু আধা কাপ চুজি দিছোঁ। ইয়াৰ লগতে মই যিহেতু চকলেট কেক বনাইছোঁ সেইকাৰণে এক টেবুল চামুচ কোকো পাউডাৰ দিছোঁ। আপোনালোকে চকলেট কেক বনাবলৈ ইচ্ছা নকৰিলে কোকো পাউডাৰটো নিদিবও পাৰে। লগতে দিছোঁ এক চামুচ বেকিং পাউডাৰ, আধা চামুচ বেকিং চ'ডা। এতিয়া এই গোটেইখিনি বস্তু মই যিমানখিনি পাৰোঁ ভালকৈ মিহলাবলৈ চেষ্টা কৰিম। অলপমান শুকানেই হ'ব মিশ্ৰণটো, যিহেতু আমি এতিয়ালৈকে কোনো পনীয়া বস্তু দিয়া নাই, গাখীৰ বা পানী আমি এতিয়ালৈকে দিয়া নাই, সেইকাৰণে শুকানেই হ'ব। ইয়াত দেখিছে যিখিনি পাৰোঁ মই মিলাই ল'লোঁ। এতিয়া ইয়াতে মই আন্দাজ মতে অলপ অলপকৈ গাখীৰ দি মিশ্ৰণটো বনাই যাম। এয়া মই অকণমান গাখীৰ দি লৈছোঁ আৰু এতিয়া ভালদৰে ঘূৰাই লাহে লাহে মিশ্ৰণটো বনাই যাব। ইয়াত দেখিছে আৰু অকণমান গাখীৰ দিব লাগিব। এতিয়া মই স্পেটুলা এখনেদি চাৰিওকাষটো এৰুৱাই ভালদৰে বস্তুখিনি লৈ লৈছোঁ। এতিয়া ইয়াতে মই আকৌ অলপ অলপকৈ গাখীৰ দি যাম। এয়া মই আকৌ অলপমান গাখীৰ দিছোঁ আৰু এতিয়া সামগ্ৰীখিনি ভালকৈ মিহলাই ল'ম। ইয়াতে এতিয়া আমি আৰু অকণমান বস্তু দিব লাগিব। ফ্লেভাৰ দিছোঁ মই, আপোনালোকে ইচ্ছা কৰিলে নিদিবও পাৰে নাথাকিলে। এয়া মই অকণমান ভেনিলা ফ্লেভাৰ দিছোঁ, যিহেতু কেকত ভেনিলা ফ্লেভাৰ টেষ্টটো ভাল লাগে। আৰু দিছোঁ লগতে এয়া চকলেট ফ্লেভাৰ। এয়া মই অস্ট্ৰো কোম্পানীৰ বেলজিয়াম চকলেট ফ্লেভাৰটো লৈছোঁ। এইবিলাক একেবাৰে অপশ্যনেল, আপোনালোকে নিদিলেও হয়, মই অকণমান খাই টেষ্ট লাগে কাৰণে দিছোঁ, ল'ৰাই খাই ভাল পায়। আৰু এয়া মই দিছোঁ ৰিফাইণ্ড তেল। ৰিফাইণ্ড তেল মই 4 টেবুল চামুচ এড কৰিছোঁ। এতিয়া ভালকৈ তেলখিনিৰ সৈতে সামগ্ৰীখিনি মিলাই ল'ব। চাপোজতে অকণমানো তেল বাহিৰত ৰৈ নাযায়, গোটেইখিনি ভালকৈ সোমাই যাব লাগিব মিশ্ৰণটো। এয়া মোৰ মিলাই হৈ গৈছে, কিন্তু মিশ্ৰণটো এতিয়া অকণমান শুকান হৈ আছে, সেইকাৰণে মই আৰু অকণমান গাখীৰ দিব লাগিব। সেইকাৰণে এয়া মই অকণমান গাখীৰ দি লৈছোঁ আৰু ভালকৈ পুনৰ মিশ্ৰণটো মিলাই ল'ম। এয়া মোৰ ভালকৈ মিলাই হৈ গৈছে। এতিয়া আপোনালোকে মিঠাটো চাই ল'ব। মই দেখিছে যে মই কোনো চেনি ব্যৱহাৰ কৰা নাই কেকটোত। মই কলৰ মিঠাতে আচলতে কেকটো বনাইছোঁ, কিন্তু অকণমান মিঠাটো কম হৈছে, সেইকাৰণে মই অকণমান মৌ মিহলাই লৈছোঁ। মই এক টেবুল চামুচ মৌ মিহলাই লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে প্ৰথমতে আধা কাপমান চেনি, গুড়ি চেনি দি ল'ব পাৰে। আৰু এতিয়া মোৰ কেকৰ বেটাৰটো ৰেডি হৈ গৈছে আৰু মই এয়া আগতে ৰেডি কৰি থোৱা কেকৰ টিনটোত বেটাৰখিনি ঢালি দিছোঁ। বেটাৰটো ঢালোঁতে চাব যাতে ওপৰত 2 ইঞ্চিমান খালী ঠাই ৰৈ যায়, যিহেতু কেকটো পিছত অকণমান ফুলি যাব, সেইকাৰণে একেবাৰে ওপৰলৈকে কেকৰ বেটাৰটো নভৰাব। অকণমান লাহে লাহে জোকাৰি দিব।
কেকটো মই কেৰাহীতে বনাইছোঁ। এয়া মই কেৰাহী এখনত ষ্টেণ্ড এডাল পাতি লৈছোঁ। কেৰাহীখন মই 5 মিনিটমান সময় গৰম কৰি লৈছিলোঁ আৰু এতিয়া ইয়াতে মই কেকৰ টিনটো পাতি দিছোঁ। ওপৰত ঢাকোন এখন সাৱধানে লগাই দিব চাব যাতে ভাপবোৰ বাহিৰলৈ ওলাই নাযায়। 35 মিনিটমান হোৱাৰ পিছত একেবাৰে কম জুইত দিছিলোঁ মই। এয়া দেখিছে কেকটো যথেষ্টখিনি ফুলি আহিছে, কিন্তু মাছডোখৰ অকণমান এতিয়াও কেঁচা হৈ আছে। সেইকাৰণে মই আৰু 5 মিনিট সময় কেকটো দিলোঁ তাপত আৰু এয়া দেখিছে এতিয়া কেকটো সম্পূৰ্ণকৈ ফুলি গৈছে, মাছডোখৰো সিজি গৈছে। মোৰ 40 মিনিটমান লাগিলে কেকটো হওঁতে। কেকটো সম্পূৰ্ণ ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই কেকৰ টিনটোৰ পৰা কেকটো উলিয়াই ল'ম। তাৰ বাবে মই কটাৰী এখনেদি চাৰিওফালে ঘূৰাই কাটি লৈছোঁ। এতিয়া থালখনত কেকৰ টিনটো ওফটাই দি লাহে লাহে জোকাৰি দিলেই কেকটো ওলাই আহিব। এয়া দেখিছে লাহে লাহে জোকাৰি দিয়াৰ পিছত এয়া কেকটো সুন্দৰকৈ ওলাই আহিছে। কেকটো যথেষ্ট ফুলিছে। এয়া মই অকণমান দাঙি দেখুৱাইছোঁ আপোনালোকক আৰু কোমলো হৈছে কেকটো। এতিয়া মই ওভতাই দেখুৱাওঁ। এয়া দেখিছে কেকটো যথেষ্ট সুন্দৰকৈ ফুলিছে। এতিয়া মই কেকটো অকণমান কাটি দেখুৱাওঁ আপোনালোকক, আপোনালোকেও গম পাব তেতিয়া কিমান কোমল হৈছে কেকটো। যথেষ্ট কোমল হৈছে আৰু খাবলৈ যথেষ্ট টেষ্টি হৈছিলে। গতিকে আমি পকা কলবোৰ এনেকৈ পেলাই নিদি এনেকৈ কেক বনাই খাব পাৰোঁ। এয়া চাওক মই কাটি দেখুৱাইছোঁ কেকটো। আপোনালোকে যদি চকলেট কেক বনাবলৈ ইচ্ছা নকৰে তেনেহ'লে কোকো পাউডাৰ নিদিলেও হয় আৰু তেতিয়া ইয়াতে আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছো মিলাব পাৰে। চকলেট কেকতো পাৰি কাজু কিচমিচ এনেকৈ আৰু চেৰী এনেধৰণেও দিব পাৰি। চকলেট কেকত দিয়াতকৈ চকলেট নিদিয়া কেকত চেৰী দিলে দেখিবলৈ সুন্দৰ লাগে, ৰঙচুৱা ৰংটো ওলাই যায়। আৰু এয়া মই কাটি দেখুৱাইছোঁ, দেখিছে যথেষ্ট কোমল হৈছে কেকটো। এনেকৈ এপিচ কেক পালে চাহকাপ খাই ভাল লাগিব নহয় জানো। আশা কৰিছোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ লাইক কমেণ্টবোৰে মোক এনেদৰে ভিডিঅ' বনাবলৈ উৎসাহিত কৰে। গতিকে আপোনালোকে নিশ্চয় জনাব যে মোৰ ৰেচিপিসমূহ আপোনালোকে কেনে পাইছে, যাতে মই পুনৰ এনেধৰণৰ সহজ আৰু টেষ্টি ৰেচিপি আপোনালোকলৈ লৈ আহিব পাৰোঁ। আৰু লগতে যিসকলে নতুনকৈ আহিছে মোৰ চেনেললৈ তেওঁলোককো মই স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ যাতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু নিজৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ লগতো মোৰ ৰেচিপিসমূহ শ্বেয়াৰ কৰিব। গতিকে পুনৰ এটা নতুন ৰেচিপি ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।